नमस्कार तुम लोग सकते आम चेनेल लेस बस स्वागतम जानसो आज भिडियो आम आगंक हाईस्कुल शिक्षान परीक्षार दशम श्रेणी विज्ञान किसान एम सिक्यू आलोचना करम कि आज भिडिओ एम सिक्यू आलोचना कर पद्धति किसान बेलेग हम बेसिकली आम आज अनलाइन टेस्ट हिसाब से एम सिक्यू आलोचना करम गति के तुम लोग भिडिओ पोस्ट कर एन राफ कागज गोटा ला जिको एन राफ कपि गोटा ला प्रत्येक क्वेश्चन स्क्रीन अहारे प्रत्येक क्वेश्चन सपेक्षे तुम लोग बीस सेकेंडको समय पाबा और बीस सेकेंडत क्वेश्चन तो आन्सार कि हम तुम लोग गोटा ला राफ कपि लिखा धोला क्वेश्चन नम्बर वन जी चार अपन थको तार भर तुम लोग भाषा धोला क्वेश्चन नम्बर वन सी तो कैक हम गति के तुम लोग राफ कपि राफ कागज सी बुली लिखा और बीस सेकेंड तो शेष हर पास मैं क्वेश्चन तो आन्सार कि हम मैं तो जानम तेनेदरे आम पंचाशा क्वेशन कन्टिन्यू हम इतना पंचाशा क्वेशन शेष हर पास तुम लोग कैलकुलेट कर पंचाशर भर तुम कई शुद्ध करा बेसिकली तुम नम्बर पा धरला तुम पंचाशर भर जो फोर्टी फाइव शुद्ध करा डेट मीन्स तुम फोर्टी फाइव पासा तेनेदरे तुम लास्ट कैलकुलेट करा और जिमान जिमानी नोपा लगे सीट अनेस्टलि भिडिओ तल डेसक्रिप्शन लिखा सरी ये भिडिओ तल कमेन्ट सेक्शन लिखा अनेस्टलि लिखा कारण यार द्वारा तुम लोग निजर सेल्फी मैंने टेस्ट हम गति के तुम लोग प्रथम इतना सकुए सजू हो ला एन राफ कपि गुटा ला नतुबा राफ कागज लै ला प्रत्येक क्वेश्चन स्क्रीन अहारे टाइमार स्टार्ट हम और बीस सेकेंड समय पा और बीस सेकेंड तुम भाबा क्वेश्चन आन्सार कि हम पे अपन कौन तो हम पे सीमें कागज लिखा तीस सेकेंड जो पीछे मैं आन्सार कम और तुम लोग चाबा आन्सार जो कैक है टेक चीन राइट चीन दिबा जो कैक न कटा चीन दिबा तेनेदरे आम पंचाशा क्वेश्चन कन्टिन्यू हम आशा करूँ सकुए नियम तो बुझी पाला तेंते आहा आज आम भिडिओ आरम्भ करूँ इतना प्रथम स्क्रीन क्वेश्चन आबाद क्वेश्चन अहारे तुम लोग टाइमार स्टार्ट हम इतना प्रथम क्वेश्चन तो क्या एटा डिकारत जिंकर गुड़ी लै लाहे लाहे लघु सालफ्युरिक एसिड जोग करिले बुरबनी उलाय गैस तो हल अपन ए ओ टू ऑप्शन बी एस एन टू ऑप्शन सी सीओ टू ऑप्शन डी एस टू ओके टाइम अप क्वेश्चन तो तुम्हारा क्या हुआ एटा बिकारत जिंकर गुड़ी लै जदि लाहे लाहे जिंकर गुड़ी लै जदि लाहे लाहे तात सल्फ्यूरिक एसिड जोग करो कि घटिबो बा कि गैस उत्पन्न हबो हे कथा तो क्या जिंक माने धातु और तक तुम एसिड जोग करा एसिड जोग धातु कि उत्पन्न है लवण प्लस हाइड्रोजेन गैस गति के इत की उत्पन्न हम हाइड्रोजेन गैस उत्पन्न हम गति के कब पाँच ऑप्शन डी तो करेक्ट गति के जिस ऑप्शन डी लिखिशिले राइट चीन दिबा जिस लिखा ना क्या राइट चीन निदिबा नेक्स्ट दु नम्बर क्वेश्चन तो आग बढ़ू दु नम्बर क्वेश्चन तो क्या एन ए ओ एस कमा एन एस फोर ओ एस आदि डबत मिथाइल ऑरेंजर रंग है ऑप्शन ए रंगा ऑप्शन बी गुलपिया ऑप्शन सी नीला ऑप्शन डी हालधिया डबत मिथाइल ऑरेंजर रंग तो कैनका है हेतु दिसे ओके टाइम अप ए क्वेश्चन का आंसर की हम पे बार एन ए एस डेट मीन सोडियम हाइड्रोक्साइड यूस एमोनियम हाइड्रोक्साइड इतना मिथाइल ऑरेंज दूँ मिथाइल ऑरेंजर रंग तो कि हम हालधिया हम ऑप्शन डी करेक्ट गति के जिस हालधिया लिखिशिले नम्बर पबा जिस लिखा ना हालधिया कोधर नम्बर नोपा इतना नेक्स्ट क्वेश्चन तो आगू नेक्स्ट क्वेश्चन नम्बर थ्री क्वेश्चन नम्बर थ्री क्या पानी द्रवीभूत हुआ धातवीय अक्साइड एविध अपन ए पटासियम अक्साइड अपन बी मेगनेशियम अक्साइड अपन सी एलुमिनियम अक्साइड अपन डी लेड अक्साइड पानी द्रवीभूत हुआ धातवीय अक्साइड एविधर नाम कब लगे जीकटा अपशन दिया इचिव लगे ओके टाइम अप यार करेक्ट आंसर तो हम ऑप्शन ए पटासियम ऑक्साइड और सोडियम ऑक्साइड पानी द्रवीभूत है गति के कब पाओ इतना जीत पटासियम ऑक्साइड आस गए करेक्ट ऑप्शन हम ए नेक्स्ट क्वेश्चन नम्बर फोर आंगूठी सदृश गठन एकाधिक्रमे एक बांधनी और डि बांधनी युक्त हो गठन हुआ हाइड्रोकार्बन तो ऑप्शन ए साइक्लोब्यूटेन ऑप्शन बी बेंजीन ऑप्शन सी ब्यूटीन ऑप्शन डी हेक्सेन ओके टाइम अप क्वेश्चन तो क्या गाँथनी तो आंगुली आंगूठी सदृश और अल्टारनेट डबल बन आस डेट मीन्स बस्तु तो देखने एने तुम लोग कितब देखिशा ये गाँथनी तो है ना ये गाँथनी तो कार है बेन्जिन गति के ऑप्शन बी कैक हम नेक्स्ट क्वेश्चन नम्बर फाइव मेन्डेलिफर पर्यावित तलिका व्यवहार कर ए एल डेट मीन्स एलुमिनियम अक्साइडर संकेत हम ऑप्शन ए ए एल टू ओ ऑप्शन बी एल टू ओ थ्री ऑप्शन सी ए एल ओ टू ऑप्शन डी ए एल टू ओ टू ओके टाइम अप क्वेश्चन तो करेक्ट आंसर कि हम ऑप्शन बी ए एल टू ओ थ्री गति के जिस लिखिशा नम्बर पबा नेक्स्ट क्वेश्चन नम्बर सिक्स
পেশীকোষৰ গ্লুকোজৰ শ্বহন প্ৰক্ৰিয়াত উৎপন্ন হয়। অপচন এ হাইড্ৰক্লৰিক এচিড, অপচন বি ইথানল, অপচন চি পানী, অপচন ডি লেক্টিক এচিড। এইটো জীৱন প্ৰক্ৰিয়া চেপ্টাৰটো হয়। অকে, আমি জানো যে পেশীকোষত যদি গ্লুকোজৰ শ্বহন হয় তাত লেক্টিক এচিড উৎপন্ন হয়, গতিকে অপচন ডি কাৰেক্ট হ'ব। নেক্সট কুৱেশ্যন নম্বৰ ৭, উদ্ভিদৰ বৃদ্ধিত বাধা দিয়া হৰ্মনবিধ হ'ল, অপচন এ জিবাৰেলিন, অপচন বি অক্সিন, অপচন চি চাইটকাইনিন, অপচন ডি এপচাইচিছ এচিড। আশা কৰিছো এইটো সকলোৱে পাইবা, ইজি কুৱেশ্যন হয়। অকে, টাইম আপ, এই কুৱেশ্যনটো কাৰেক্ট আনচাৰ হ'ব ডি এপচাইচিছ এচিড। নেক্সট কুৱেশ্যন নম্বৰ ৮, মেলেৰিয়া ৰোগ সৃষ্টিকাৰী আদ্য প্ৰাণীবিধ হ'ল, অপচন এ প্লাজমডিয়াম, অপচন বি হাইড্ৰা, অপচন চি লেচমেনিয়া, অপচন ডি ইষ্ট। অকে, টাইম আপ, মেলেৰিয়া ৰোগ সৃষ্টিকাৰী আদ্য প্ৰাণীবিধৰ নাম হৈছে প্লাজমডিয়াম, গতিকে অপচন এ কাৰেক্ট হ'ব। নেক্সট কুৱেশ্যন নম্বৰ ৯, মানুহ প্ৰজাতিৰ বৈজ্ঞানিক নাম হৈছে পাইজাম সেটাইভাম, অপচন বি হোমোসেপিয়ান্স, অপচন চি ড্ৰছফিলিয়া, অপচন ডি ওপৰৰ এটাও নহয়। নিশ্চয় এইটো কুৱেশ্যন জানা, জি কে ফালৰ পৰা তোমালোকে জানা, বিজ্ঞানৰ ফালৰ পৰা নহ'লেও। অকে, টাইম আপ, মানুহ প্ৰজাতিৰ বৈজ্ঞানিক নাম হৈছে হোমোসেপিয়ান্স, অপচন ডি কাৰেক্ট। নেক্সট কুৱেশ্যন নম্বৰ ১০, পাৰম্পৰিক অনুসৰি নতুন কাৰ্টেচিয়ান চিহ্ন, অপচন এ অৱতল দাপোনৰ ফকাছ দৈৰ্ঘ্য ধনাত্মক আৰু উত্তল দাপোনৰ ফকাছ দৈৰ্ঘ্য ঋণাত্মক, অপচন বি ফকাছ দৈৰ্ঘ্য উত্তল অৱতল দাপোনৰ ধনাত্মক, অপচন চি উত্তল অৱতল দুয়োখন দাপোনৰ ফকাছ দৈৰ্ঘ্য ঋণাত্মক, অপচন ডি ফকাছ দৈৰ্ঘ্য অৱতল দাপোনৰ ধনা ঋণাত্মক, উত্তল দাপোনৰ ধনাত্মক। কোনটো হ'ব সেইটো তুমি ক'ব লাগে, যিহেতু ইয়াত অপচনবোৰ অলপ দীঘল দীঘল, গতিকে তোমালোকক আৰু এটা ২০ ছেকেণ্ড দি দিছো, গতিকে ভাবা কোনটো অপচন হ'ব পাৰে। পাৰম্পৰিক অনুসৰি মানে আমি যিটো কাৰ্টেজিয়ান পথা লওঁ, মানে ধৰি লওক আমি লেন্স বা আপোনাৰ যিটো পথা লওঁ সেইটো কথা কৈছে। অকে, টাইম আপ, ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপচন ডি, ফকাছ দৈৰ্ঘ্য অৱতল আপোনাৰ ঋণাত্মক হয়, নিশ্চয় সকলোৱে জানা, উত্তল আপোনাৰ কি হয়, ধনাত্মক হয়, অপচন ডি কাৰেক্ট। কুৱেশ্যন নম্বৰ ১১, মায়পিয়া বিকাৰৰ প্ৰধান কাৰণ কি, অপচন এ ফকাছ দৈৰ্ঘ্য কম, অপচন বি ফকাছ দৈৰ্ঘ্য বেছি, অপচন চি ফকাছ দৈৰ্ঘ্য শূন্য, অপচন ডি ওপৰৰ এটাও নহয়। এইটো মানুহৰ চকু চেপ্টাৰটো হয়। অকে, টাইম আপ, এই কুৱেশ্যনটো কাৰেক্ট আনচাৰ হ'ব অপচন এ, ফকাছ দৈৰ্ঘ্য কম। নেক্সট কুৱেশ্যন নম্বৰ ১২, কুৱেশ্যনটোত কোৱা হৈছে বৈদ্যুতিক শক্তিৰ ব্যৱহাৰিক একক হৈছে, অপচন এ ৱাট ছেকেণ্ড, অপচন বি কিলোৱাট ঘণ্টা, অপচন চি জুল ছেকেণ্ড, অপচন ডি ভল্ট এম্পিয়াৰ। নিশ্চয় এইটো পাৰিবা সকলোৱে। টাইম আপ, এই কুৱেশ্যনটো কাৰেক্ট আনচাৰ হ'ব অপচন বি কিলোৱাট ঘণ্টা, গতিকে যিসকলে কিলোৱাট ঘণ্টা লিখিছিলে তেওঁলোকে নম্বৰ পাবা, বাকীসকলে নোপোৱা। নেক্সট কুৱেশ্যন নম্বৰ ১৩, তলৰ কোণটোৱে এডাল কোণ কমা দীঘল পৰিবাহী ওচৰৰ চুম্বক ক্ষেত্ৰ শুদ্ধভাৱে বৰ্ণনা কৰে, অপচন এ ক্ষেত্ৰখন তাঁৰডালৰ লম্ব সৰলৰেখাৰে গঠিত, অপচন বি ক্ষেত্ৰখন তাঁৰডালৰ সমান্তৰাল সৰলৰেখাৰে গঠিত, অপচন চি ক্ষেত্ৰখন তাঁৰডালৰ পৰা ওলোৱা কিছুমান পৰিধিমুখীয় গঠিত, অপচন ডি ক্ষেত্ৰখন তাঁৰডালত কেন্দ্ৰ থকা এককেন্দ্ৰিক বৃত্তৰে গঠিত। যিহেতু ইয়াত অপচনবোৰ দীঘল দীঘলকে লিখা হৈছে, গতিকে তোমালোকক আৰু এটা ২০ ছেকেণ্ড দিয়া হৈছে, গতিকে ভাবা কোনটো হ'ব, বিদ্যুৎ প্ৰবাহ চুম্বকীয় ক্ৰিয়া চেপ্টাৰটো হয়। অকে, টাইম আপ, এই কুৱেশ্যনটোত কি কোৱা হৈছিল, এডাল পোন আৰু দীঘল পৰিবাহী ওচৰৰ চুম্বক ক্ষেত্ৰখন কেনেকুৱা হয়, এডাল পোন আৰু দীঘল পৰিবাহী এডাল যদি থাকে, ধৰি লওক মোৰ এই পেনটো এডাল ধৰি লওক পোন আৰু দীঘল পৰিবাহী, তেন্তে ইয়াৰ মাজে যদি প্ৰবাহ চালিত হয় তেন্তে ইয়াৰ চাৰিওফালে চুম্বক ক্ষেত্ৰখন কেনেকুৱা হ'ব, ঐক্যকেন্দ্ৰিক বৃত্ত হ'ব, গতিকে ঐক্যকেন্দ্ৰিক বৃত্তৰ কথা ক'ত আছে, অপচন ডিত আছে, গতিকে অপচন ডি কাৰেক্ট। আশা কৰিছো বুজি পালা, আৰু ভিডিঅ'টোত যিবোৰ কুৱেশ্যন ইনক্লুড কৰিছোঁ, কুৱেশ্যনবোৰ কেনেকুৱা হয় বা লেভেলটো কেনেকুৱা পাইছা তোমালোকে কমেণ্টত জনাবা, তেতিয়া আমাৰ এনেকুৱা ধৰণৰ ভিডিঅ' আনিবলৈ ইণ্টাৰেষ্ট জাগে, হয়নে? আৰু আই থিংক এনেকুৱা ধৰণৰ কুৱেশ্যন বহুতে প্ৰেক্টিছ কৰিছা চাগে, আৰু বহুতে হয়তো এনেকুৱা ধৰণৰ কুৱেশ্যন প্ৰেক্টিছ কৰাও নাই, গতিকে মই ভাল ভাল চাই বা সম্ভাৱ্য কিছুমান এম চি কিউ লৈ আনিছোঁ, গতিকে কুৱেশ্যনবোৰ কেনেকুৱা পাইছা লেভেলটো জনাবা, আৰু তোমালোকে দেখিয়ে গম পাইছা গোটেই কুৱেশ্যনবোৰ প্ৰি টেষ্টৰ মানে টেষ্ট পেপাৰ বা ডাইৰেক্ট কপি পেষ্ট কৰি দিয়া নাই,
গতিকে তোমালোকে কৈছা যে এনেকুৱা ধৰণৰ কুৱেশ্যন আই থিংক ইমান গোটেইবোৰ পিটেষ্টত নাই, পিটেষ্টৰ মানে কুৱেশ্যন পেপাৰত নাই। নেক্সট কুৱেশ্যন নম্বৰ 14, তাপীয় শক্তি প্ৰকল্পত ব্যৱহাৰ কৰা ইন্ধন হ'ল অপচন এ পানী, অপচন বি ইউৰেনিয়াম, অপচন চি জীৱভৰ, অপচন ডি জীৱাশ্ম ইন্ধন। ওকে টাইম আপ। ইয়াত কি কোৱা হৈছে, তাপীয় শক্তি প্ৰকল্পত ব্যৱহাৰ কৰা ইন্ধনবিধৰ নাম ক'ব কৈছে। তাপীয় শক্তি প্ৰকল্পত বেছিকেলি তোমাৰ জীৱাশ্ম ইন্ধন ব্যৱহাৰ কৰা হয়, গতিকে অপচন ডি কাৰে হ'ব। কুৱেশ্যন নম্বৰ 15, মৃত জীৱৰ দেহ আৰু বৰ্জিত পদাৰ্থসমূহক সৰল পৰ্যায়লৈ নিয়া জীৱসমূহক কোৱা হয়, অপচন এ উৎপাদক, অপচন বি পৰজীৱী, অপচন চি মাংসভোজী, অপচন ডি বিয়োজক। আই থিংক এইটো সকলোৱে পাৰিবা, একদম চিম্পল কুৱেশ্যন। টাইম আপ, এই কুৱেশ্যনটো কাৰেক্ট আনচাৰ হ'ব অপচন ডি বিয়োজক। নেক্সট কুৱেশ্যন নম্বৰ 16, তলৰ কোনটো প্ৰাকৃতিক সম্পদ নহয়, ঠিক আছে, অপচন এ সূৰ্য পোহৰ, অপচন বি মাটি, অপচন চি বিদ্যুৎ, অপচন ডি বায়ু। কোনটো প্ৰাকৃতিক সম্পদ নহয়, নেচাৰেল ৰিচোর্স কোনটো নহয়। টাইম আপ, আই থিংক এইটো কুৱেশ্যনো তোমালোকে সকলোৱে পাইছা। এই কুৱেশ্যনটো কাৰেক্ট আনচাৰ কি হ'ব, চি হ'ব, বিদ্যুৎ। বিদ্যুৎটো আমি ডাইৰেক্ট প্ৰাকৃতিকভাৱে নাপাওঁ, এইটো আমি মানুহৰ দ্বাৰা আহৰণ কৰি লওঁ, হয় নাই, বা টেকন'লজিৰ দ্বাৰা আহৰণ কৰা হয়। নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িম এতিয়া। নেক্সট কুৱেশ্যন নম্বৰ হ'ব 17, কুৱেশ্যনটোত কোৱা হৈছে, এটা শুকান উতলন নলীত 2 গ্ৰাম লেট নাইট্ৰেট পাউডাৰ লৈ গৰম কৰিলে নলীটোৰ পৰা মুগা বৰণীয়া ধোঁৱা ওলোৱা দেখা যায়, ধোঁৱাটোৰ সংকেত হ'ল পি বি অ' এন অ' টু, অ' টু পি বি এন অ' থ্ৰী টু। ডেট মিনচ আমি যদি লেট নাইট্ৰেট টপটাওঁ তেন্তে তাৰ পৰা মুগা বৰণীয়া যিটো ধোঁৱা ওলাই, সেইটো কাৰ হয়, বেচিকেলি সেইটোৱে সুধিছে। অ'কে, ইয়াৰ কাৰেক্ট আনচাৰ কি হ'ব বাৰু, এইটো মই অলৰেডি আজি যোৱা ভিডিঅ' এটাতো মই কৰিছোঁ, এই কুৱেশ্যনটো কৰিছোঁ, এনেকুৱা ধৰণৰ কুৱেশ্যন এটা কৰিছোঁ। আমাৰ ধোঁৱাটোৰ কাৰণটো কি হয়, ছডিয়াম, চৰি, নাইট্ৰজেন ডাইঅক্সাইড। আৰু নাইট্ৰজেন ডাইঅক্সাইডৰ অপশ্যন হেৰি কোনটো হ'ব, সংকেত কোনটো হ'ব, বিটো হ'ব, গতিকে অপশ্যন বি কাই। কুৱেশ্যন নম্বৰ 18, পানী বিদ্যুৎ বিশ্লেষণ ঘটালে হাইড্ৰজেন আৰু অক্সিজেন গেছ প্ৰস্তুত হয়, উৎপাদিত গেছৰ কোনটোৰ পৰিমাণ বেছি হয়, অপশ্যন এ হাইড্ৰজেন, অপশ্যন বি অক্সিজেন, অপশ্যন চি দুয়োটা সমান হয়, অপশ্যন ডি এটাও নহয়। কি হ'ব বাৰু, পানীৰ বিদ্যুৎ বিশ্লেষণ ঘটালে হাইড্ৰজেন আৰু অক্সিজেন গেছ দুয়োটাই গঠন হয়, কোনটো বেছি পৰিমাণে গঠন হয়, পানীৰ সংখ্যাটো কি এইচ টু অ', গতিকে পানীত হাইড্ৰজেনৰ অনুপাত আৰু অক্সিজেনৰ অনুপাতটো চালেই হ'ল। টাইম আপ, আশা কৰিছোঁ এইটো কুৱেশ্যন সকলোৱে পাৰিছা, হাইড্ৰজেন বেছি পৰিমাণে উৎপন্ন হয়, অপশ্যন এ কাৰেক্ট। কুৱেশ্যন নম্বৰ 19, কুৱেশ্যনটোত কোৱা হৈছে, এচিডে ধাতৱ কাৰ্বনেট অথবা ধাতৱ হাইড্ৰজেন কাৰ্বনেটৰ লগত বিক্ৰিয়া কৰি উৎপন্ন কৰা যৌগবোৰৰ নাম হ'ল, অপশ্যন এ লৱণ আৰু পানী, অপশ্যন বি লৱণ আৰু কাৰ্বন ডাইঅক্সাইড, অপশ্যন চি লৱণ, কাৰ্বন ডাইঅক্সাইড আৰু পানী, অপশ্যন ডি এটাও নহয়। আই থিংক এইটো নিশ্চয় সকলোৱে পাৰিবা। টাইম আপ, এই কুৱেশ্যনটো কাৰেক্ট আনচাৰ হ'ব অপশ্যন চি লৱণ, কাৰ্বন ডাইঅক্সাইড আৰু পানী। নেক্সট কুৱেশ্যন নম্বৰ 20, কেলছিয়াম হাইড্ৰক্সাইড এটা, অপশ্যন এ এচিড, অপশ্যন বি ক্ষাৰক, অপশ্যন চি লৱণ, অপশ্যন ডি এটাও নহয়। কেলছিয়াম হাইড্ৰক্সাইড ডেট মিনচ চি এ অ' এইচ টু, এইটো কি হয়, টাইম আপ, এই কুৱেশ্যনটো কাৰেক্ট আনচাৰ হ'ব বি ক্ষাৰক, কেলছিয়াম হাইড্ৰক্সাইড কি হয়, এটা ক্ষাৰক হয়। নেক্সট কুৱেশ্যন নম্বৰ 21, সকলো এচিডৰ উমৈহতীয়া অধাতু মৌলটো হৈছে অপশ্যন এ কাৰ্বন, অপশ্যন বি বি আৰ ব্ৰমিন, অপশ্যন চি হাইড্ৰজেন, অপশ্যন ডি ফ্লৰিন। এইটো নিশ্চয় সকলোৱে জানা, সকলো এচিডত কি থাকে উমৈহতীয়াকে। অ'কে টাইম আপ, এই কুৱেশ্যনটোৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন চি, সকলো এচিডতে সাধাৰণভাৱে হাইড্ৰজেন থাকে, গতিকে অপশ্যন চি কাৰেক্ট। নেক্সট কুৱেশ্যন নম্বৰ 22, তলত দিয়া কোনটো ধাতুৱে পানীৰ সৈতে বিক্ৰিয়া নকৰে সুধিছে, হা, অপশ্যন এ এলুমিনিয়াম, অপশ্যন বি কপাৰ, অপশ্যন চি ছডিয়াম, অপশ্যন ডি পটাছিয়াম। ঠাণ্ডা পানী গৰম পানীৰ কথা কোৱা নাই, পানীৰ লগত মুঠেই বিক্ৰিয়া নকৰে বেচিকেলি। টাইম আপ, এই কুৱেশ্যনটো কাৰেক্ট আনচাৰ হ'ব বি কপাৰ, কপাৰে ঠাণ্ডা পানী গৰম পানী কাৰো লগতে বিক্ৰিয়া নকৰে, বা পানী বাষ্পৰ লগতো বিক্ৰিয়া নকৰে, ডেট মিনচ কপাৰে পানীৰ লগত মুঠেই বিক্ৰিয়া নকৰে। এতিয়া নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়ো, নেক্সট কুৱেশ্যন নম্বৰ হৈছে 23, কুৱেশ্যনটোত কোৱা হৈছে, নাইট্ৰজেন অণুত কেইযোৰ ইলেক্ট্ৰনৰ ভাগ বতৰা হয়, অপশ্যন এ 3, অপশ্যন বি 4, অপশ্যন চি 2, অপশ্যন ডি 1। নাইট্ৰজেন অণু এটাত কেইযোৰ ইলেক্ট্ৰনৰ ভাগ বতৰা হয় আমি ক'ব লাগে।
ओके टाइम अप आमी जेहेतु नाइट्रोजेन बुली कले कब पार नाइट्रोजेन मजब तीन डाल सहज मानने सहजी बांधनी थके गति केजो इलेक्ट्रन भाग बतरा है तीन जोर गति केपन ए कारेक्ट हम नेक्स्ट क्वेश्चन आगू क्वेश्चन नम्बर 24 क्वेश्चन क्या एस्टा उत्पादन करोते कार्बक्सिलिक एसिडे कार लगत बिक्रिया करे ऑप्शन ए एल्कोहल ऑप्शन बी कीटन ऑप्शन सी एल्डिहाइड ऑप्शन डी एल्केन ओके टाइम अप ए क्वेश्चन तो करेक्ट आंसर की हम एस्टा उत्पादन करोते कार्बक्सिलिक एसिडे एल्कोहल लगत बिक्रिया करे गति ऑप्शन ए कारेक्ट ठीक है ऑप्शन ए करेक्ट नेक्स्ट क्वेश्चन नम्बर 25 क्वेश्चन तलर कौन मौल जार दो शक्ति कक्ष आज जी कक्ष दो सम्पूर्ण भाव इलेक्ट्रने पूर्ण ऑप्शन ए आर ऑप्शन बी ए सी ऑप्शन सी एन ई ऑप्शन डी एन मान दो कक्ष आज और दूटा कक्ष इलेक्ट्रन द्वारा पूर्ण ओके टाइम अप आम जानू प्रथम कक्ष मैक्सिमाम दो इलेक्ट्रन सोम पे द्वितीय कक्ष जी पु हो गए मैक्सिमाम तक आठटा इलेक्ट्रन सोम गति के दस इलेक्ट्रन थे कि है नियन है गति के ऑप्शन सी करेक्ट नेक्स्ट क्वेश्चन नम्बर 26 मौल पारमाणविक संख्या तर पारमाणविक भरतको बेसि मौलिक बी कैखाई ऑप्शन ए हेनरी मोजले ऑप्शन बी मेन्डेलिफे ऑप्शन सी न्यूलेन्से ऑप्शन डी डबारेनर मौल पारमाणविक संख्या जो पारमाणविक भरतक बेसि फंडामेन्टल मौलिक प्रथम बारे कैसे टाइम अप आम एक कथ भित्तिक आधुनिक पर्यावृत तलिका बनवा पारमाणविक संख्या और काम तो कने कैसे हेनरी मोजले ऑप्शन ए करेक्ट नेक्स्ट क्वेश्चन नम्बर 27 क्वेश्चन क्या पर्यावृत तलिका बर्ग एट ऊपर तल जाते तलर कौन तो राशि बृद्धि नहय ठीक है ऑप्शन ए पारमाणविक व्यासार्ध ऑप्शन बी धातवीय धर्म ऑप्शन सी जोजक इलेक्ट्रन ऑप्शन डी परमाणु कक्ष ओके टाइम अप ए क्वेश्चन तो करेक्ट आंसर की हम ऑप्शन सी जोजक इलेक्ट्रन ऊपर तल्ले जोजक इलेक्ट्रन एक थके नेक्स्ट क्वेश्चन क्वेश्चन नम्बर 28 क्वेश्चन तो क्या पट्टरंध छिद्र मुकि और बंध हुआ प्रक्रिया नियंत्रण कर ऑप्शन ए रखीकोषे ऑप्शन बी पट्टरंध ऑप्शन सी पट्टहरिता ऑप्शन डी कूटपटे ओके टाइम अप पट्टरंध छिद्र मुकि और बंध हुआ परिघटना रखीकोषे नियंत्रण कर ऑप्शन ए करेक्ट क्वेश्चन नम्बर 29 पाचक नली आटाइक दीघल अंश हल ऑप्शन ए भिलाई ऑप्शन बी क्षुद्रांत ऑप्शन सी पाकस्थल ऑप्शन डी बृहदान्त पाचक नली कौन तो अंश आटाइक दीघल ओके टाइम अप आशा करेशन सकुए पासा इार कार आन्सार हम ऑप्शन बी क्षुद्रांत नेक्स्ट क्वेश्चन नम्बर 30 पाते अतिरिक्त पानी एरी दिया पद्धति हल ऑप्शन ए आसिति ऑप्शन बी प्रच्छेदन ऑप्शन सी रेशन ऑप्शन डी उपरायता नहय पाते अतिरिक्त पानी भाग कि पद्धति द्वारा एरी दिए जीवन प्रक्रिया चैप्टर तो क्वेश्चन है निश्चय गम पासा टाइम अप ए क्वेश्चन आन्सार कि हम बाष्पमोचन प्रच्छेदन ऑप्शन बी करेक्ट क्वेश्चन नम्बर 31 कलाजर बेमार सृष्टिकारी जीवविध हल ऑप्शन ए प्लाज्मोडियम ऑप्शन बी एमीबा ऑप्शन सी लेशमेनिया ऑप्शन डी हाइड्रा एतो निश्चय पाइबा आमी मेलेरिया तो करि आइलो गतिके कलाजर तो निश्चय पाइबा टाइम अप ए क्वेश्चन तो करेक्ट आन्सार हबो ऑप्शन सी लेशमेनिया कलाजर बेमार सृष्टिकारी जीवविध कि तेंदे लेशमेनिया क्वेश्चन नम्बर 32 एपा फुलर डिम्बबूर थके ऑप्शन ए गर्भमुंडत ऑप्शन बी गर्भाशयत ऑप्शन सी गर्भदंतत ऑप्शन डी पुंकेशरत एपा फुलर डिम्बबूर कोट थके आमी कब लगे ओके टाइम अप एपा फुलर डिम्बबूर कोट थके फुलपाहर गर्भाशयत थके ऑप्शन बी करेक्ट नेक्स्ट क्वेश्चन नम्बर 33 पुरुषर क्षेत्र लिंग निर्णय क्रोमोसोम जोर हल ऑप्शन ए एक्स एक्स ऑप्शन बी एक्स वाई ऑप्शन सी वाई वाई ऑप्शन डी एक्स एक्स वाई एतो निश्चय सकुले पाइबा वंशगति और क्रम विकास चैप्टर है निश्चय सकुले पाइबा ओके टाइम अप पुरुषर क्षेत्र लिंग निर्णय क्रोमोसोम जोर एक्स वाई गति के ऑप्शन बी करेक्ट हम नेक्स्ट क्वेश्चन नम्बर 34
নতুন এটা প্ৰজাতিৰ উৎপত্তিৰ কাৰণে তলৰ কোনটো উপাদানে অৰিহণা নুযোগায় কৈছে অপচন এ জিনৰ গতি অপচন বি জিনীয় অভিপ্ৰায় অপচন সি প্ৰাকৃতিক নিৰ্বাচন অপচন ডি বংশগতি টাইমত এই কুৱেশ্যনটো আনচাৰ কি হ'ব বাৰু কোনো এটা নতুন প্ৰজাতিৰ সৃষ্টিৰ বাবে আমি জানো যে জিনীয় পথৰ প্ৰাকৃতিক জীৱন নিৰ্বাচন সেইবোৰ হয় বা জিনীয় গতি সেইবোৰ হয় তেন্তে ইয়াত কাৰেক্ট আনচাৰটো হ'ব অপচন ডি বংশগতি ই জিনীয় মানে নতুন প্ৰজাতিৰ সৃষ্টিত অৰিহণা নুযোগায় নেক্সট কুৱেশ্যন নম্বৰ 35 যদি আপতন কোণৰ মান 30 ডিগ্ৰী হয় তেন্তে সমতল দাপোণত প্ৰতিফলন কোণৰ মান কিমান হ'ব অপচন এ 60 ডিগ্ৰী অপচন বি 15 ডিগ্ৰী অপচন চি 90 ডিগ্ৰী অপচন ডি 30 ডিগ্ৰী নিশ্চয় সকলোৱে পাৰিবা এইটো একদম চিম্পল কুৱেশ্যন অকে টাইম আউট আমি জানো যে কোনো এখন প্ৰতিফলন পৃষ্ঠত আপতন কোণৰ মান প্ৰতিফলন কোণৰ সমান হয় যিহেতু আপতন কোণৰ মান 30 ডিগ্ৰী দিয়া হৈছে প্ৰতিফলন কোণৰ মানো কিমান হ'ব 30 ডিগ্ৰী গতিকে অপচন ডি কাৰেক্ট কুৱেশ্যন নম্বৰ 36 সমতল দাপোণৰ বিভেদন হ'ল অপচন এ -1 অপচন বি +1 অপচন চি 0 অপচন ডি শূন্য আৰু একৰ মাজত থাকে বুলি কৈছে এইটো নিশ্চয় পাৰিবা সকলোৱে টু দা পইণ্ট কুৱেশ্যন টাইম আপ এই কুৱেশ্যনটো কাৰেক্ট আনচাৰ কি হ'ব অপচন বি সমতল দাপোণৰ বিভেদন কিমান +1 তোমালোকৰ কুৱেশ্যন এটাও আছে অনুশীলনীত কুৱেশ্যন এটাও আছে নেক্সট কুৱেশ্যন নম্বৰ 37 তিনডাল পৰিঘটনা সংঘটিত হয় অপচন এ পোহৰৰ বিচ্ছুৰণৰ কাৰণে অপচন বি বায়ুমণ্ডলীয় প্ৰতিক্ৰমণৰ কাৰণে অপচন চি পোহৰৰ বিক্ষেপণৰ কাৰণে অপচন ডি আভ্যন্তৰীণ প্ৰতিফলনৰ বাবে তিনডাল পৰিঘটনাৰ লগত কোনটো প্ৰক্ৰিয়া জড়িত সেইটো কথা সুধিছে টাইম আপ তিনডাল পৰিঘটনা কোনটো কাৰণে হয় পোহৰৰ বিক্ষেপণৰ কাৰণে হয় অপচন চি কাৰেক্ট ঠিক আছে পোহৰৰ বিক্ষেপণৰ কাৰণে হয় নেক্সট কুৱেশ্যন নম্বৰ 38 সূৰ্য পোহৰত কাম কৰি আন্ধাৰ বা কম পোহৰলৈ আহিলে কি পৰিৱৰ্তন ঘটে অপচন এ চকুৰ মণি ডাঙৰ হৈ পৰে অপচন বি লেন্সখন ডাঠ হৈ পৰে অপচন চি চিলিয়াৰী পেশী অৱশ হৈ পৰে অপচন ডি চকুৰ মণি সৰু হৈ পৰে আমি যদি সূৰ্য পোহৰত কাম কৰি মানে বেছি পোহৰত কাম কৰি যদি কম পোহৰলৈ আহোঁ কি হয় আমি নিজেও ফিল কৰোঁ এইটো টাইম আপ কি হয় আমি চকুৰ মণিৰ আকাৰ ডাঙৰ কৰোঁ বা মানে চকুৰ মণিৰ আকাৰ ডাঙৰ হৈ পৰে অপচন এ কাৰেক্ট হ'ব নেক্সট কুৱেশ্যন নম্বৰ 39 ইয়াত কোৱা হৈছে বিভৱ বেদৰ বহু উৎস সলনি নকৰাকৈ প্ৰৱাহৰ মান নিয়ন্ত্ৰণ কৰা বৈদ্যুতিক সঁজুলিটোৰ নাম কি অপচন এ কোষ অপচন বি ৰোধ অপচন চি চাবি অপচন ডি পৰিৱৰ্তনশীল ৰোধ টাইম আপ এই কুৱেশ্যনটো নিশ্চয় পাইছা বিভৱ বেদৰ উৎস সলনি নকৰাকৈ প্ৰৱাহৰ মান নিয়ন্ত্ৰণ কৰা সঁজুলিক পৰিৱৰ্তনশীল ৰোধ বোলা হয় অপচন ডি কাৰেক্ট কুৱেশ্যন নম্বৰ 40 তিনিটা ৰোড 1,2,2 আৰু 6 সমান্তৰাল সজাত সজালে মুঠ কিমান ৰোড হ'ব অপচন এ 10 ওম অপচন বি 4 ওম অপচন চি 0.6 ওম অপচন ডি 1 ওম তিনিটা ৰোড আছে সিহঁতক সমান্তৰাল সজাত সজালে মুঠ ৰোড কিমান হ'ব সমতুল্য ৰোড কিমান হ'ব এইটো উলিয়াব লাগে আৰু এটা 20 ছেকেণ্ড দি দিছোঁ কাৰণ সৰু কেলকুলেশ্যন এটা কৰিব লাগিব এনেকুৱা ধৰণৰ কুৱেশ্যন আগৰ আমি যিটো এম চি কিউ টেষ্ট পাতিছিলোঁ তাতো কৰিছিলোঁ তাত খালি শ্ৰেণীবদ্ধ সজাৰ কথা কোৱা হৈছিল ইয়াত সমান্তৰাল সজাৰ কথা কোৱা হৈছে অকে টাইম আপ আশা কৰিছোঁ তোমালোকে উলিয়াব পাৰিলা এতিয়া এই কুৱেশ্যনটো আনচাৰ কি হ'ব ময়ো নাজানো কৈ চাব লাগিব বেচিকেলি ইয়াত আৰ ওৱানৰ ভেলু কিমান ধৰি লোৱা ৰোডকেইটা এটাক আৰ ওৱান ধৰিছোঁ আৰু আনটোক আৰ টু ধৰিছোঁ আনটোক আৰ থ্ৰী ধৰিছোঁ আৰ ওৱানৰ ভেলু 1 আৰ টু ভেলু ধৰি লোৱা তোমাৰ 2 ওম আৰু আৰ থ্ৰী ভেলু তোমাৰ 6 ওম আমি জানো যে তিনিটা ৰোড যদি আৰ ওৱান আৰ টু আৰ থ্ৰী শ্ৰেণীবদ্ধ সমান্তৰাল সজাত লগোৱা হয় তেন্তে তাৰ সমতুল্য ৰোডটো আৰ টু কি হয় কেনেকৈ উলিয়াই এই এক্সপ্ৰেশ্যনটো উলিয়াব পাৰি হয়নে নহয় হয় অ'কে ইয়াত ভেলু বঢ়াই দিয়া 1/r ইজ ইকুৱেল টু মইতো বুজাওঁতে ইমানবোৰ লিখিছোঁ আৰু তোমালোকে পটাপট কৰি গ'লে হ'ল 1/1 এইটো হ'ব 1/2 এইটো হ'ব 1/6 যদি এলচিয়াম লওঁ এলচিয়াম ল'লে কি হ'ব তলত আহিব 6 কাৰণ লসাগু 6 হ'ব ওপৰত আহিব ইয়াত 6 আহিব ইয়াত আহিব 2 ছয় 3 বাৰ যায় 3 লগত 1 পইণ্ট কৰিলে 3 ইয়াত 1 আহিব গতিকে আমি ওপৰত পালোঁ 1/r আৰু ওপৰত পালোঁ কিমান পালোঁ 10 পালোঁ তলত পালোঁ 6 যিহেতু তোমাক কাৰ ভেলু লাগে 1/r ভেলু লাগে নে আৰু অনলি আৰ ভেলু লাগে আৰ ভেলু লাগে গতিকে এইটোক উল্টাই দিম উল্টাই দিলে 1/r আৰ হৈ যাব আৰু 10/6 টো 6/10 হৈ যাব গতিকে 6ক যদি 10ৰে হৰণ কৰোঁ কিমান হ'ব
6 তেনেহন কইলে 0.6 ওম হবো গটিকে কোনটো লগত মিলিছে অপশন সি লগত মিলিছে গটিকে জি হকলে সি লিখিছিলা তেওলোকে নম্বৰ পাবা আৰু জি হকলে লিখা নাই তেওলোকে নপোৱা নেক্সট কোৱেশ্চন নম্বৰ 41 চুম্বক ক্ষেত্ৰত মুক্তভাৱে গতি কৰা অৱস্থাত পতন এটা নিম্নোক্ত কোনটো ধৰ্ম হলনি হ'ব পাৰে অপশন এ ভৰবেগ আৰু বেগ অপশন বি ভৰবেগ অপশন সি দুটি অপশন ডি ভৰবেগ চুম্বক ক্ষেত্ৰত মুক্তভাৱে গতি কৰা পতন এটা কোনটো ধৰ্ম হলনি হ'ব পাৰে ঠিক আছে টাইম আপ এই কোৱেশ্চনটো কাৰ আনসাৰ কি হ'ব পতনৰ ভৰবেগো হলনি হ'ব পাৰে একেদৰে বেগো হলনি হ'ব পাৰে অপশন এ কৰেক্ট নেক্সট কোৱেশ্চন নম্বৰ 42 এডাল পৰিবাহীত হোৱা চুম্বক ক্ষেত্ৰ পৰিৱৰ্তনে আন এডাল পৰিবাহীত প্ৰবাহ আৱিষ্ট কৰা প্ৰবাহৰ দিক কোনটো নীতিটা উলিয়াব পাৰি বেছিকেলি সেইটো সুধিছে ফ্লেমিঙৰ অপশ্যন এ ফ্লেমিঙৰ বাহতীয়া নীতি অপশ্যন বি ফ্লেমিঙৰ সুহতীয়া নীতি অপশ্যন চি ফ্লেমিঙৰ দুয়োটা নীতিটা আমি উলিয়াব পাৰি অপশ্যন ডি এটা নীতিও দ্বাৰা উলিয়াব নোৱাৰি অ'কে টাইম আপ এই কুৱেশ্যনৰ আনচাৰ কি হ'ব অপশ্যন বি কাৰেক্ট গতিকে যিসকলে বি লিখিছিলা তেওঁলোকে নম্বৰ পাবা কোনো এডাল পৰিবাহীত হোৱা চুম্বক ক্ষেত্ৰ পৰিৱৰ্তনে আন এডাল পৰিবাহীত প্ৰবাহ আৱিষ্ট কৰা মানে ডেট মিনছ আৱিষ্ট প্ৰবাহৰ দিশ উলিয়াবৰ বাবে আমি ফ্লেমিঙৰ সুহতীয়া নীতি ব্যৱহাৰ কৰোঁ গতিকে অপশ্যন বি কাৰেক্ট নেক্সট কুৱেশ্যন নম্বৰ 43 তলৰ কোনটো শক্তি সমুদ্ৰৰ পৰা পোৱা নাযায় অপশ্যন এ জোৱা ভাটাৰ শক্তি অপশ্যন বি তৰংগ শক্তি অপশ্যন চি মহাসামুদ্ৰিক শক্তি অপশ্যন ডি নিউক্লিয় শক্তি অ'কে টাইম আপ এই কুৱেশ্যনটোৰ আনচাৰ কি হ'ব অপশ্যন ডি নিউক্লিয় শক্তি ইয়াৰ লগত সমুদ্ৰৰ কোনো সম্পৰ্ক নাই হয়নে নহয় নেক্সট কুৱেশ্যন নম্বৰ তোমাৰ 44 তলৰ কোনটো ভাল ইন্ধনৰ বাবে শুদ্ধ নহয় অপশ্যন এ যিটো সহজে উপলব্ধ অপশ্যন বি যিটো সঞ্চয় পৰিবহণ সহজসাধ্য অপশ্যন চি যিটোৱে প্ৰতি একক আয়তন বা ভৰ বিনিময়ত কম পৰিমাণৰ কাৰ্য কৰে অপশ্যন ডি মিতব্যয়ী এইটো নিশ্চয় পাৰিবা সকলোৱে কাৰণ ভাল ইন্ধনৰ গুণবোৰ তোমালোকে জানাই টাইম আপ ইয়াৰ কাৰেক্ট আনচাৰ কি হ'ব আমি জানো যে ভাল ইন্ধন এটা হ'লে সি প্ৰতি একক আয়তন বা ভৰ বিনিময়ত সৰহ পৰিমাণৰ কাৰ্য কৰিব পাৰিব লাগিব কিন্তু ইয়াত কম পৰিমাণৰ দিছে গতিকে অপশ্যন চিটো কাৰেক্ট হ'ব মানে এইটো ইনকাৰেক্ট হ'ব বেছিকেলি আৰু আমাক ইনকাৰেক্টোৱে লাগে নেক্সট কুৱেশ্যন নম্বৰ 45 প্ৰাথমিক উপভোক্তা হৈছে অপশ্যন এ তৃণভোজী অপশ্যন বি মাংসভোজী অপশ্যন চি উৎপাদক অপশ্যন ডি ব্যঞ্জক প্ৰাথমিক উপভোক্তা কোনটোক কোৱা হয় এইটো নিশ্চয় পাৰিবা একদম সৰু পৰা পঢ়ি আহিছা এনেকুৱা ধৰণৰ কথাবোৰ পৰিৱেশৰ কথা আমাৰ প্ৰাথমিক উপভোক্তা হৈছে তৃণভোজী প্ৰাণীবোৰ তৃণভোজীবোৰ গতিকে অপশ্যন এ কাৰেক্ট আচ্ছা তেন্তে নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়ো কুৱেশ্যন নম্বৰ 46 কুৱেশ্যনটোত কোৱা হৈছে তলৰ কোনটো অপৰম্পৰাগত শক্তিৰ উৎস উদাহৰণ অপশ্যন এ জীৱাশ্মজাত ইন্ধন অপশ্যন বি তাপ ভিত্তিক শক্তি প্ৰকল্প অপশ্যন চি জলশক্তি প্ৰকল্প অপশ্যন ডি তোমাৰ সৌৰশক্তি অপৰম্পৰাগত শক্তিৰ উৎস উদাহৰণ কোনটো হয় ক'ব লাগে অ'কে টাইম আপ আই থিংক তোমালোকে পাইছাই ইয়াৰ আনচাৰ হ'ব অপশ্যন ডি সৌৰশক্তি নেক্সট কুৱেশ্যন নম্বৰ 47 কুৱেশ্যনটোত কোৱা হৈছে অজনৰ ৰাসায়নিক সমীকৰণ কোনটো হ'ব সমীকৰণ চাৰিটা লিখি দিছে অজনৰ ৰাসায়নিক সমীকৰণ কোনটো হ'ব বেছিকেলি অজনৰ কথা যিটো পেজত লিখা হৈছে তাতে এই সমীকৰণটোৰ কথাও কোৱা হৈছে অ'কে টাইম আপ অজনৰ ৰাসায়নিক সমীকৰণটো হৈছে অপশ্যন বি ইয়াত দিয়াটো এইটো অ' প্লাছ অ' টু গোজ টু অ' থ্ৰী কুৱেশ্যন নম্বৰ 48 তলত দিয়াবিলাকৰ ভিতৰত অতি কম সক্ৰিয় ধাতুটো হৈছে অপশ্যন এ এন এ ডেট মিনছ ছডিয়াম এ জি এ চি ইউ পি বি কোনটো হয় কম সক্ৰিয় মানে অ'কে টাইম আপ আমি জানো যে এ জি এ ইউ আদিবোৰ কি কম সক্ৰিয় ধাতু গতিকে ইয়াত যিহেতু এ জিটো আছে গতিকে অপশ্যন বি কাৰেক্ট হ'ব কুৱেশ্যন নম্বৰ 49 এচিড বৰষুণৰ পি এইচৰ মান কিমান অপশ্যন এ 5.6তকৈ কম অপশ্যন বি 7তকৈ কম অপশ্যন চি 6তকৈ কম অপশ্যন ডি 5তকৈ কম এচিড বৰষুণৰ পি এইচৰ মান কিমান বা কেতিয়া এচিড বৰষুণ কোৱা হয় বৰষুণক কেতিয়া এচিড বৰষুণ কোৱা হয় নিশ্চয় জানো অ'কে টাইম আপ আমি জানো যে বৰষুণৰ পি এইচৰ মান যদি 5.6তকৈ যদি কমি যায় তাক এচিড বৰষুণ বুলি ক'ব গতিকে অপশ্যন এ কাৰেক্ট লাষ্ট কুৱেশ্যনলৈ আগবাঢ়ো কুৱেশ্যন নম্বৰ 50 কুৱেশ্যনটোত কোৱা হৈছে তলৰ কোনটো ৰেডক্স বিক্ৰিয়া নহয় ডেট মিনছ যান বিজান বিক্ৰিয়া নহয় বিক্ৰিয়া চাৰিটা লিখি দিছে ইয়াৰ ভিতৰত কোনটো যান বিজান বিক্ৰিয়া নহয় এইটো ক'ব লাগে ৰেডক্স বিক্ৰিয়া কোনটো নহয় নিশ্চয় এইটো সকলোৱে পাৰিবা তোমালোকৰ বিক্ৰিয়াৰ ওপৰত আই থিংক সম্যক ধাৰণা আছে
ओके टाइम अप या भी तो तुम्हारे का सब देखी बाजे प्रत्येक तो बिक्रियत माने ए ए सी बी ए डी ए बिक्रिया की रात ऑक्सीजन आदान प्रदान होइसे बा हाइड्रोजन आदान माने लाभ नुकसान होइसे किंतु ऑप्शन बी जी तो बिक्रिया दिया होइसे या तुम्हारा आयन विनिमय घटिस आ एने आयन विनिमय घटिले तक तुम्हार डी अपखान बिक्रिया बोला है गति के आम डी अपखान बिक्रिया उदाहरण है किंतु इत ए थका बिक्रिया तो हक सी थका बिक्रिया तो हक डी थका बिक्रिया तो हक ये जान विजान बिक्रिया उदाहरण इतना ऑक्सीजन हाइड्रोजेन लाभ लोकसान है आज तेजे ये भिडिओ तो जी क्वेश्चन डिस्कास करूँ आई थिंक तुम लोग बुझी पाला भाई और इतना तुम लोग भिडिओ तो रखा पे पोस्ट कर पे कि नम्बर पाला पंचाश भर कि शुद्ध करा कैलकुलेट कर जदि तुम लोग पंचाश भर पंचाश शुद्ध पंचाशा शुद्ध कैसा डेट मीस तुम फिफ्टी पासा जो तुम चल्लिशा शुद्ध कैसा डेट मीस फोर्टी पासा और जिमानी नुपुरा लगिले ये भिडिओ तो तलर कमेन्ट सेक्शन में तुम लोग कमेन्ट करा और सकुके अनुरोध जानसो तुम लोग अनेस्टलि कमेन्ट करा कारण तार द्वारा तुम लोग सेल्फ टेस्ट हम कारण तुम लोग जीतु क्या चीनी नपाय गति के तुम लोग परपक्ष अनेस्टलि कमेन्ट करा जो जिमान नुपुरा लगिले चल्लिश पाले चल्लिश लिखा पंचाश भर मानने पंचाश पैसे पंचाश लिखा अनुरोध जानम तुम लोग शुद्ध तो कमेन्ट करा और सकुके अनुरोध जानम जिस भिडिओ चैसा सकुके अनुरोध जानम कमेन्ट करा तीन मोर चाय भल लगे तुम लोग फलो करा जो भिडिओ तो तुम लोग मैं क्या मैं भिडिओ तो एक्टा टेस्ट हिसाब से तुम लोग एटेन्ड करा तो देखी भल लगे गति के तुम लोग कमेन्ट कर अनुरोध जानालो आज भिडिओ तो चार धन्यवाद एनक टेस्टर सहते एनक भिडिओ सहित पुनः तुम लोग देखा हम धन्यवाद।